মোৰ ভাইটিৰ বিয়া আছিলে ভজু এডোখৰ টালি আলি বুলি কয়, তালৈ গৈছিলোঁ। বিয়া সম্পন্ন কৰি পেলাই আমি আগতীয়াকৈ আগবাঢ়ি আহিছিলোঁ। মোৰ লগত আৰু মোৰ বৰতা আছিলে আৰু আমাৰ জামাতৰ ইমাম চাহেব আছিলে, মই আছিলোঁ, আমি 5-7 আহিছিলোঁ। আহি থাকোঁতে অভয়পুৰ তিনিআলি চেক পোষ্টৰ অপজিটত আমি সোণাৰী ফালৰ পৰা আহি আছিলোঁ। এই আপোনাৰ মুখৰপুৰ ফালৰ পৰা ৰাস্তাত অপজিট ছাইডৰ পৰা এজন ল'ৰা গৈ আছিলে। ল'ৰাজনে হেলমেট পিন্ধা নাছিলে, হাতত সোমোৱাই লৈছিলে আৰু সেই অনুপাতে আৰক্ষী চকীয়ে চেক পোষ্টত ৰখাব বিচাৰিছিলে। ল'ৰাজনে সেইফালে মানে ভয়তে খুব খুবেই বাইকখন যোৱাত আমাৰ গাড়ীখনৰ ফ্ৰণ্টত মানে খুন্দা মাৰি পেলাই ল'ৰাজন পৰি যায় আৰু আমাৰ গাড়ীখন সম্পূৰ্ণৰূপে নষ্ট হয়। ল'ৰাজন ল'ৰাজনৰ সবিশেষ এতিয়ালৈকে নাজানো, আৰক্ষী বিষয়াই সোধ পোছ কৰি আছে আৰু ল'ৰাজনক সম্ভৱ মেডিকেল নিছে বুলি গম পাইছোঁ।